স্বামী বিধায়ক, পত্নী জিলা পরিষদৰ সদস্য, চৰকাৰী আঁচনিৰ ধনেৰে পৰিয়ালৰ কাম, ক্ষমতাই মূৰত ধৰিছে বৰাকৰ এডিএফৰ বিধায়ক সুজামুদ্দিন লস্কৰক, ক্ষমতাৰ অপব্যৱহাৰ কৰি চৰকাৰৰ টকাৰে কাটলিচৰাৰ বিধায়ক, চৰকাৰী আঁচনিৰ টকাৰে বিধায়ক লস্কৰে ব্যক্তিগত নিৰ্মাণ কৰাত চাঞ্চল্যৰ সৃষ্টি হৈছে বৰাকত। চৰকাৰী আঁচনিৰ টকাৰে সীমাৰ দেৱাল অট্টালিকা নিৰ্মাণ, স্বামী বিধায়ক, পত্নী আকৌ জিলা পৰিষদৰ সদস্য, ফলতে ৰাইজৰ উন্নয়ন পাহৰি নিজৰ নিজ পৰিয়ালৰ উন্নয়নত ব্যস্ত হৈছে স্বামী স্ত্ৰী। স্বামী স্ত্ৰীয়ে চৰকাৰী আঁচনিৰ টকাৰে সীমাৰ দেৱাল আৰু অট্টালিকা নিৰ্মাণৰ অভিযোগ উত্থাপন হৈছে বিধায়কৰ বিৰুদ্ধে। বিধায়ক সুজামুদ্দিন লস্কৰৰ পত্নী ফাৰহানা খাতম ৰংপুৰৰ ৰমচন্দি জিলাৰ জিলা পৰিষদৰ সদস্য। যোৱা দুটা নিৰ্বাচনত স্বামী স্ত্ৰী জয় হৈ আহিছে। ৰাইজে বাৰে বাৰে আস্থা বিশ্বাসেৰে ভোট দিয়ে যদিও সাধাৰণ লোকৰ ভোট লৈ স্বামী স্ত্ৰী আৰম্ভ কৰিছে লুণ্ঠন। এইবাৰ চৰকাৰী আঁচনিৰ টকাৰে বিধায়কে সাজিছে নিজৰ বাসগৃহৰ সীমাৰ দেৱাল। চতুৰ্দশ আঁচনিৰ 5,50,000 টকা ব্যয় কৰি নিৰ্মাণ কৰা হৈছে দেৱাল। এম চি এন আৰ ই জি এ সহ আন বিভিন্ন আঁচনিৰ নিৰ্মাণ ফলক দেখিবলৈ পোৱা যায় বিধায়কৰ ঘৰত। ইমানে নহয়, বিধায়কৰ বাসগৃহৰ সন্মুখত আন টাউন ফাণ্ডৰ টকাৰে নিৰ্মাণ কৰা হৈছে এটা অট্টালিকা। বিধায়কৰ ব্যক্তিগত কামত ব্যৱহাৰ কৰা হয় এই অট্টালিকা। বিধায়ক সুজামুদ্দিনৰ এনে ভয়াৱহ কাণ্ডত সুস্বাৰ হৈছে ৰাইজৰ দল। ৰাইজৰ দলৰ কেন্দ্ৰীয় সাংগঠনিক সম্পাদক জহিৰুদ্দিন লস্কৰে বিধায়কৰ দুৰ্নীতিৰ সকলো তথ্য লৈ ন্যায়ালয়ৰ কাষ চপাৰ হুংকাৰ দিয়ে। মুখ্যমন্ত্ৰীকো উচিত পদক্ষেপ লোৱাৰ আহ্বান জনায় জহিৰুদ্দিনে। কুণাল সেনৰ ৰিপৰ্ট, মাই নিউজ এনি।